এজন হৈছৰ পথাৰৰ মানুহ, এজন সুগন্ধি পখিৰা বিচাৰি ফুৰা তৰুণ। হিৰুদা অসমীয়াৰ হৃদয়ৰ স্পন্দত স্পন্দিত হৈ থকা এটি সুৰৰ নাম হিৰুদা। ৩২ চনত যোৰহাটত তীৰ্থনাথ ভট্টাচাৰ্য আৰু স্নেহলতা ভট্টাচাৰ্যৰ গৃহত জন্ম লাভ কৰে এক জ্যোতিষকৈ। যি জ্যোতিষকৈ কেইবা দশক ধৰি অসমৰ সংগীত আৰু সাহিত্য জগতক আলোকিত কৰি ৰাখে। বহু কম বয়সৰ পৰা কবিতা লিখিবলৈ আৰম্ভ কৰা হিৰুদাৰ প্ৰথম কবিতা প্ৰকাশ পায় ১৯৫৭ চনত। ইয়াৰ পিছতে ১৯৭২ চনত তেওঁৰ প্ৰথমখন কবিতা সংকলন মোৰ দেশ মোৰ প্ৰেমৰ কবিতা প্ৰকাশ পায়। এজোপা গোলাপ এন্ধাৰে এন্ধাৰে এটি জোনাকী উৰি আহি মোৰ বুকুত শুলে, তোমাৰ কথা ভাবিলে আকাশত নিৰলে এটি তৰা ফুল ফুলে। মোৰ বুকুত এজোপা গোলাপ কোনে ৰুলে, মোৰ বুকুত এজোপা গোলাপ কোনে ৰুলে। তেজত এটোপা আতৰ ঢালি হৃদয় কোনে চুলে, তোমার কথা ভাবিলে অকলে অকলে তরায় তরায় কথা পাতে গোলাপর পাহে পাহে জোনাকির জাক জলে মোর তেজর কুহে কুহে মোর বুকুত এজোপা গোলাপ কোনে রুলে। মোর বুকুত এজোপা গোলাপ কোনে রুলে। প্ৰকৃতি জীৱন জীৱিকা আদিক চিত্ৰকল্প হিচাপে লৈ ৰচনা কৰা কবিতাসমূহে সাধাৰণ পাঠকৰ মনত দকৈ সাজ বহুৱায়। তেওঁ সৰু সৰু কবিতা কিছুমানৰ মাজত থকা এটা অগতানুগতিক সুৰ আৰু লয়ে পাঠকৰ মাজত হিৰুদাক এক অনন্য স্থানত বহুৱায়। আৰু এই কাৰণতে হিৰুদাৰ বহুতো কবিতা হৈ উঠে একো একোটা কালজয়ী গান। এন্ধাৰলে হাত মেলি দিলো, কি জানিবা তোমাক পাওঁ। পোহৰলে চকু মেলি চালো, কি জানি তোমাক পাওঁ। এন্ধাৰলে হাত মেলি দিলো, কি জানিবা তোমাক পাওঁ। পোহৰলে চকু মেলি চালো, কি জানি তোমাক পাওঁ। প্ৰকৃতি আৰু মানুহ আছিল হিৰুদাৰ কবিতাৰ প্ৰধান বিষয়বস্তু। কবিতাৰ ৰোদ, তোমাৰ গান, সুগন্ধি পখিলা, হৈছৰ পথাৰ মানুহকে ধৰি হিৰুদাই অসমৰ সাহিত্য জগতত আগবঢ়ায় ১৩খন কাব্য গ্ৰন্থ। ইয়াৰ উপৰি বাংলা ভাষাত প্ৰকাশ পায় ২খন পুথি। আনপিনে কণ কণ ল'ৰা ছোৱালীৰ বাবেও হিৰুদাই ৰচনা কৰিছিল শিশু উপযোগী বহুতো লেখা। সাজৰ তৰা দেখি
মই রলাগি রলু কি জানিব তোমাক মার্কসীয় আদর্শত বিশ্বাসী হীরেণ ভট্টাচার্যই পঞ্চাশের দশকৰ পৰাই জড়িত হৈ পৰিছিল ভাৰতীয় গণনাট্য সংঘৰ হৈতেও যত তেওঁ লগ পাইছিল হেমাংক বিশ্বাস বিষ্ণুৰাভাৰ দৰে ব্যক্তিক হীৰুদাক উদ্ধত কৰিছিল মেকৰিম গাৰ্গীৰ কবিতাই আৰু এনে কাৰণতে তেওঁৰ বহু কবিতাত প্ৰকাশ পাইছিল শ্ৰমজীৱী মানুহৰ জীৱন দশা 1952 চনত সাহিত্য একাডেমী বঁটা লাভ কৰা হীৰুদাই 2012 চনৰ 4 জুলাই তাৰিখে দিছপুৰ চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰে লগে লগে নিৰ্বাপিত হয় অসমৰ সাহিত্য জগতৰ আন এটি উজ্জ্বল নক্ষত্ৰ নিউজ ডেস্ক আসাম টকস সমবায় সেই হৃদয় হেৰায় যি দুখ বৰু তুলি লয় দুহাতে কোচত